কি খবৰ বাৰু ভাল আজি বনাব লৈছোঁ মই লেগ পিচ চিকেন লেগ পিচ এয়া মই লেগ পিচখিনি ধুই পিনি ইয়াতে নিমখ আৰু হালধি লগাই লৈছিলোঁ আগতীয়াকৈ এতিয়া মই মছলাবিলাক দি লৈছোঁ ধনিয়া পাউডাৰ গৰম মছলা মিট মছলা আৰু লাল মিৰ্চ পাউডাৰ ঢালি লৈছিলোঁ এতিয়া গোটেইখিনি মই ভালদৰে মিক্স কৰি ল'ম এতিয়া নেমু এডোখৰ মই চেপি পিনি ৰসটো ইয়াত ঢালি ল'ম তাৰপাছতে এইখিনি ভালদৰে মিক্স কৰি ল'ম মই এতিয়া দি লৈছোঁ ইয়াত মিঠাতেল অকণমান মিঠাতেলখিনি দিয়াৰ পাছতে আকৌ এইখিনি ভালদৰে মিক্স কৰি ল'ম গেছতে টাৱাখন পতাৰ পাছতে মই দি লৈছিলোঁ তেলখিনি গৰম হোৱাৰ পাছতে মই লেগ পিচখিনি এনেদৰে এপিচ এপিচ কৰি পিনি দি লৈছোঁ গেছটো মিডিয়াম কৰি পিনি এতিয়া মই এইখিনি ভালদৰে সিজাই ল'ম এতিয়া মই হেতা এখনে এইখিনি ভালদৰে লৰাই লৈছোঁ আৰু এইখিনি হৈ গ'ল মই এতিয়া প্লেট এখনতে উলিয়াই লৈছিলোঁ চাওকচোন দেখিব ইমান ধুনীয়া লাগিছে খাই কিন্তু বহুত ভাল লাগিছিলে আকৌ দেই যদিহে ভাল পালে লাইক আৰু কমেণ্ট এটা কৰি দিব আজিলৈ বাই বাই